So guys, good morning and welcome back to African Baluk. Aku akan tunjukin vlogger hari ini. Kalau baki ekedin vlogi ya hanya sil. Ekedin mana betalnya orang bohut pula. Mana kiri sil tar hotat mana gatu bea bea lagi. Ayo mau jadi orang mana free balu rasa susah rakhlu baki biuji u gel. Biuji oi biar orang mana hemeka gel. Karena orang puisan sil bar besi. Nah kiki deka. Oi puisan sil mana puisan subuh hari. Apa lu slu mau jadi mana kau tanya bihan atau sil. Madrasah starter hari ini subuh beli. Plus bihunu kiri. Amar হব ঠাকি মসল ঠাকি মার রহে মানে বিহু আহি দেখপু যাই দেখপু কিন্তু এটা কথা দেখা মানে কালি জুন তো আপনা রূপ দেখলু মানে আপনা যে দতের এত সার দিলাক তার পিছত যে আপনা খেয়া ললাক কেন মানে কি আনাস নো প্রত্যেক বড় রহন কিবা সারটা দেখাও করে মু মানে এত প্রথা নাকি প্রথা ন আসলে তো ডাঙারে ডাঙারো খেয়া করে মানুই না পুতক করাই জানি পুতক ন করে তনে বামুন না ন করে হ্যাঁ পুতকে দতক করবে লাগে পুতক দতক আমার খাতারে ধুমুক কলে থাকে কি বা তোমার তুই বাপু কা বাপ ছের বাপ নেকি তো গাইজ ইতা আমি অলপমান উলে যাম বলে কি টে কই কসুন কি কোন এ নে রে মরম কসি রে মরম আছে আ ঠিক আছে গাইজ ইতা আমি অলপমান উলে যাব চেষ্টা করি মানে বহুত দিন ভগে বনাও নাই অল কনফিডেন্স লু হয়ে গেছে গাইজ আসছো অল বলি হ্যাঁ অল পাইছো পাইছো স্কিপ টুর পা আউট অফ স্কিপ হয়ে যা মাঝে মাঝে তো গাইজ বলুকছো তো গাইজ আপনালোকে দেখবা পারে সরকারের এইবুর কিমান ধুনিয়া ভাল কাম হারে মানে না দে ভোসা বুঝিনি গছি গছি আগৰ পৰা নকৰবি আৰু বলুক বলুক Now Kohli is on strike. देख ना अभी पुलिस एक मारेगा। अच्छा। Yes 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 I told you I told you I told you। हाँ तो? अरे हाँ तो मैं अपनी बेटी दे हूँ फोरा बेबे। And you know what? I paid you and took my BMW, iPhones और laptop और बहुत सारे presents जीत सकती हूँ। If you're a true cricket fan, then sign up on Forabet and place your bet now. দুদমাতমাত আপোনাক কথা কও হে ক্রিকেট ভাল পাওয়া রাইজসকল আপোনাকৰ প্ৰিয় খেলত অলপ এক্সাইটমেন্ট যোগ কৰিবল আপোনাকৰ হাজনে সো আজি মই ভাৰতৰ আটাইতকৈ বুকমার্ক ফুল আৰবেতৰ কথা কবলৈ গৈ আছো যত বেটিংৰ এটা মজা এক্সপেৰিয়েন্স পোৱা যায় আৰু এই প্ল্যাটফৰ্মটো সেফ হোৱাৰ লগতে ইয়াত বেটিং কৰিবলৈ সুবিধাজনক তো ইয়াত আপুনি ক্রিকেট সাইবাৰস্পৰ আৰু ভাৰ্চুৱেল গেমক ধৰি বহুত গেমত আপোনালোকে বেটিং কৰিব পাৰে যি কি নহওক ক্রিকেটে ফুল আৰবে জিলিকা তুলিছে ক্রিকেট বেটিংৰ বাবে বেষ্ট ভাৰতীয় বুকমার্ক হিচাপে ফুল আৰবেতে আপোনালোকে জিকাৰ হাই চান্স চলিছে আৰু বৰ্তমান আই পি এল চলি আছে ফুল চুইঙত আছে আই পি এল চ' ফুল আৰবে জইন কৰি এক্সপাৰ্ট হিচাপে বেটিং কৰাৰ এইটোৱে সময় আৰু স্ক্ৰীণত দেখিছে নিশ্চয় আগতে মজা মজা খেল আহি আছে চ' আপোনালোকে এটা উইনাৰ পিক কৰক ফুল আৰবেত আৰু ফুল আৰবেতে এখন টুৰ্ণামেণ্ট চলাই আছে যাৰ নেকি জিকা পুৰস্কাৰ 100,000,000 টকা হয় লগতে ডেচক্ৰিপশ্যন নহ'লে পিন কমেণ্টত থকা লিংকত ক্লিক কৰি বি এম ডাব্লিউ জেড ফুল আৰু বহুতো পুৰস্কাৰ যেনে কাজ বাইকছ আৰু আই পি এলৰ টিকেট আদি পৰো চান্স লাভ কৰক সঁচাকৈ যদি আপুনি ক্রিকেটত বেটিং কৰিবলৈ এক সেফ আৰু এক্সাইটিং উপায় বিচাৰি আছে দেন ফুল আৰবে বেটতকৈ বেলেগ প্লেটফৰ্ম নাই কিন্তু মোৰ মতে সো আজি ফুল আৰবে জইন কৰক আৰু মজালৈ টকা আৰ্ন কৰক আৰু এতিয়া আই পি এলৰ টাইম সো এতিয়া কোনে পায় পুনৰ কৈছো লিংক ডেসক্ৰিপশ্যন নহলে পিন কমেণ্টত পাই যাব তো গাইজ আপোনালোকে চাব পাৰে বিহু নাচি আছে সৰু সৰু ল'ৰা ছোৱালী নাচা নাচা কিমান লাগে কিবা এটা দিম দেই দে 20 20 20 ডাইৰেক্ট দুনিয়ার বসে দিবে লাগবো Happy you!
যা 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 নাছনি হ আমার আছে মুমুছনাটা পাই নাছনি আমি পাইও মু কাম করো জি হে মানির মজত কলা আপনি নাছনি হও বলি আপনার নাছনি দুখ নাই আকো আছে নাছনি কি লাগে ডেসপাটি লাগে হাজুজ দা লাগে আর মাতু লাগে আছে মাতু আছে সুন ভাই বিজেটি কি বলে পড়তে পড়ো পড়ো আমি পড়িছিলে সুটলে নকাঠারি পড়ো আর একটা কথা হলো মানে আপনি জি নাছনি হই ঝুলিয়া গুনব আৰু গাইজ ব্লগটোৰ মাজতে এটা কথা কৈ দিওঁ মানে কি বহুত মানে এনেকুৱা মানুহ আছে যোনে আমাক বিহু প্ৰগ্ৰেমৰ কাৰণে ফোন কৰি আছে তো আপোনালোকক মই জনাই দিওঁ আমি বিহু প্ৰগ্ৰেম কৰা নাই এবাৰ তো আপোনালোকে ফোন কৰিলে আমাৰ বেয়াও লাগে বিহু প্ৰগ্ৰেম কৰা কেনে একচুৱেলি আমাৰ হাতত ধৰক এতিয়া এনে ধোচ মানে স্ক্ৰিপ্টটো নাই আৰু ধৰক আমাৰ আগৰ যোনটো টীম আছিলে সেই টীমটোও নাই তো সেইকাৰণে আমি কৰা নাই এইবছৰ দেখা পাইছি এই বস্তুটো মনত দেখি মানে মোৰ পইচা সৰু কালৰ কথা এনেকে মানে আমি ৰাস্তা আছিলো বিহু কেনে কেনে কি খাবা আইচক্ৰীম খাবা বিহু মাৰিবা আৰু এটা আমাৰ লগত এনেকুৱা সৎস চলি আছিল কি পইচা মাৰিছিল ক'ত মাৰিছিল ক'ত নাজানো কিন্তু কি যেতিয়া মাৰে ঘৰতে ধুৱে দোকান দিব নেকি বহি তাৰ পাছত দোকানীকে সহ্য কৰিবহে এইটো এইটো আজিও আজিকালিও কৰে সেইটো মোৰ জানো সি মাৰিবই দিয়ক অলপ কাৰণ সি পইচা হিচাপ ৰাখে নাই এটা তাকে মনত পৰি গ'ল সৰু কালৰ কথা আপোনালোকে কোনে কোনে আগতে বিহু মাছত কমেণ্ট কৰি জনাব চবেই মাছে মানে ডাঙৰ হৈ মানে কিছুমান এনেকুৱা এনেকুৱা বস্তু বেয়া লাগি আছে সৰু কালক লৈ ঘূৰি যাব ইচ্ছা যায় কিবা সৰু কালক লৈ ঘূৰি যাব ইচ্ছা যায় তাকে বেয়া লাগে গাইছ তোকে আৰু এটা কথা আপোনালোকে চবেই গমেই পাইছে অসমবাসী নহয় গোটেই ভাৰতবাসী বিশ্ববাসী গম পাইছে যে আমাৰ এটা 11,000 নাচনীয়ে নাচি এটা ৱৰ্ল্ড ৰেকৰ্ড কৰিলে বিশ্ব ৰেকৰ্ড কৰিলে তো তাৰ কাৰণে আমি বহুত হেপী তো এসময়ত আমাৰ কৃষ্ণ নাচিছিল 16,000 গোপিনীক আৰু এতিয়া মামাই নাচিছে আমাৰ 11,000 গোপিনীক আৰু 5,000 লাগিছিল মামা একো নাই বাৰু নেক্সট টাইম কি ক'ব এইবোৰ আপুনি মই এটা কথা কওঁ হয় যেতিয়া মই যৌৱন কালত আছিলোঁ হয় তেতিয়া মই যেতিয়া নদী পাৰত ঢোলৰ চেৱেৰে ঢোল বজাইছিলোঁ আচ্ছা আচ্ছা তেতিয়া বহুত নাচনি এনে ঢোলৰ বিষয়টো কি জানা কিখন ঠাইত থাকে ঢোলত ঢোলত দুখন আৰু গুলনাথ ঢোলটো কেনাই ঢোলকে চিনি নাপাওঁ মই কিন্তু এটা কথা কওঁ দেই কি আজিও কিন্তু বহুত নাচনিয়ে মোৰ দৰে ঢুলীয়া ৰমিন ঢুলীয়াৰ নামত পাগল কি নাম ৰমিন ক'ত বেৰিটো পেটত ঢুলীয়া তোকে কৰিছমান নাচানে নাগাটো আন পাই বল যিহেতু গাই কৰিছমানৰ কথা মনত পৰিলাকে আৰু এটা ভাল আমাৰ ইয়াত আমাৰ চাৰপাই এটা আছে মানে অহা মাহৰ মে'ৰ 1 তাৰিখে আমাৰ কমলচিত কৰিছমা থাকি আছে এইবাৰ তোক হামাত ধৰিম আহিলে মানে বহুত কথা পাতিম তোমাৰ লগত আমি ভালকৈ আমি জানিব খুজিম আৰু ভাগ বনাম আমি ভাগ বনাম তোমাৰ লগত আহা কৰিছমা আহা মোষ্ট ৱেলকাম কমলচিলৈ আৰু আপোনালোকে আহিব গাইছ 1 মে মোৰ পানী নাচবো 6টা বজাত সন্ধিয়া 6টা বজাত তো গাইজ আমি ঘগ্ৰাবাৰৰ ফালে যাব খুজি আছিলোঁ কিন্তু আহোঁতে আহোঁতে তেল শেষ হৈ গ'ল তো মানে এখন মানে তেল শেষ হ'লে আৰু ষ্টাৰ্ট হওঁতে আৰু 45 মিনিটমান সময় লাগে বাকী বেলচোন বেলচ প্লেইনৰ লগত ফুৰিব বেল পইচা পইচাৰ কথা হয় নেকি চবতে তেল মানে ৰাকেশক দিছোঁ আমাৰ আধা লিটাৰ তেল আনিব দিছোঁ 60 টকা আছে দেই 50 টকা 5 টকা হ'লেও বাৰু আইফোন এটা কিনছি তাৰ পিছত 10 টকা ধৰি দিছি ঠিক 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 তাকেতো তো গাড়ী ৰাকেশে আহি আছে হা চকৰি এলিহে নেকি আজিকালি চকরি গিলা মুরুত কাপুর বাপরে মামি জানো কোথায় হাতে ভরি মেরে কলা বললে পুললি কি হ আমাক দেখ একটা বেবে হেবেল বগে ফেলে কলে চাই কালা সামানু দেখছা আর হা ভে গোলা খেলা তো গাইস ফাইনালি আমার রাকেশ আহি পালাক রাকেশ তেল হে গছিলা মানে এখন মানে আজি আজিকালি জল লৈ যাও মানে স্টার্ট অফ হই থাকে স্টিং ওয়ান ছ নেকি ওয়ারে ওয়া কি আছে আছে কি আছে লৈ লো কেনে কৰা লাগিব কুটা মাৰিম এক কোচে মাৰিম
Krishna.